guys, welcome back to my another vlog. So আজি এটা নতুন vlog start কৰিম বুলি ভাবিছো, then start কৰিলোই আৰু start কৰিম বুলি ভাবা নাই কৰিলো. So welcome back to my new YouTube channel vlog with MINHAJ. So আজি হল Sunday, then Sunday বুলি কিনে তো বহুত মানুহৰ মানে প্লেনিং থাকে যে ফুৰিব যাও, ঘুৰিব যাও, কিবা কিবি কৰিব যাও, কিন্তু আমাৰ ইয়াতে আফসোস বৰষুণ দি দিছে। এই বৰষুণৰ কাৰণে গোটেই প্লেন চপত মই ভাবিছিলো ফুৰিব যাম বুলি কিনে কিন্তু ফুৰা চৰা নহব আজি তো সেইকাৰণে মই ভাবিছোঁ যে আজি আমি ঘৰতে ম'ম' বনাই ম'ম' খাম আৰু ম'ম' কেনেকৈ বনাই কেনেকৈ খামটো এনেকৈ ডাইৰেক্ট গমেই পাই চবে, কিন্তু কেনেকৈ বনাই কি কৰে আপোনালোকে চাব। প্ৰথমতে যাম বজাৰত কি লাগে বস্তু এইটো আনিব যাম। দেন বলক প্ৰথম বজাৰতে যাই লওঁ, বজাৰত গৈ কিনে চব্জি আৰু চিকেন আনিম, চিকেন আনি তাৰপিছত বনাম। দেন বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। 2 hours later. চব বজাৰৰ পৰা আহি পালোঁ। দেন আহি কি মায়ে বহি গ'ল কাটিবৰ কাৰণে মাংস। চ' এইটো হ'ল লেগ পিচ, এইটো লেগ পিচ। চ' লেগ পিচ নালাগে ম'ম'ত। দেন ইফালে আছে আকৌ এইটো বন্ধাকবি, এইটো আধা ক'ত গ'ল বন্ধাকবি? বন্ধাকবি কাটি আছে ইয়াতে, খাই বম টেষ্টি লাগিব। ইয়াতে আছে গাজৰ লৈ আহিছিলোঁ। গাজৰৰ কিলো বহুত দাম দেই, চব্জি বহুত দাম বাঢ়ছে। আপোনালোকে অলপ কমকৈ খাওঁ কৰক। বজাৰৰ পৰা আহি পালোঁ, আহি এতিয়া চব্জি কাটি আছে ঘৰত, চববিলাকে চব্জি মাংস চব কাটি আছে। দেন মাংস যদি কাটিয়ে আছে দেন অলপ ৱেইট কৰোঁ। মোৰ এতিয়া একো কাম অহা নাই এতিয়ালৈ, বৰ্তমান কাম আহিব। দেন ম'ম' ময়ো বনাব লাগিব, আৰু ম'ম' নিজৰ হাতেৰে বনাই কিনে খাই বস্তু মজাই বেলেগ। তো আপোনালোকে বনাওক, খাওক, আৰু কেনেকৈ বনাই কি কৰে গোটেইখিনি মই আপোনালোকক দেখাই আছোঁ, চিন্তা কৰিব নালাগে। তো ভিডিঅ'টো চাই থাকক। চিকেন হৈ আছে ৰেডি, এণ্ড চিকেন এতিয়া বইল হৈ আছে। এইটো প্ৰথমতে বইল কৰি লয়, বইল কৰি লওক, তাৰপিছত দেখাই। ইয়াতে আছে ময়দাৰ লগত দিছে অলপমান ৰিফাইন, মানে যিমানখিনি লাগে আৰু প্ৰয়োজন অনুসৰি ৰিফাইন, তাৰ লগত মিলাব, নিমখ দিছে। তাৰপিছত এতিয়া পানী দিব, আৰু এইটো আটাৰ নিচিনা ময়দা হয়, মাৰি ল'ব এইটো। এইফালে যোগাৰ হৈ আছে, পিঁয়াজ কাটি আছে, গাজৰ, জলকীয়া, এইটো হ'ল বন্ধাকবি, পুৰি মাৰিবা হেমা। ইয়াতে আছে কফি, এই কফি 1 কাপ খাই লওক। कौन है ये लोग, कहां से आते हैं? 20 minutes later. চ' গাইজ বস্তু হৈ গৈছে ৰেডি। দেন কি লাগে কি নালাগে গোটেইখিনি ডিটেইলছ মই কৈ দি আছোঁ। ইয়াতে চব বস্তু যোগাৰ হৈ গৈছে। দেন মই আপোনালোকক দেখাই দিছোঁ যে আপোনালোকে নিজৰ ম'ম' বনাব পাৰিব। ফাৰ্ষ্ট এইটো চিকেন যিটো উহাই লৈছোঁ, বইল কৰি লৈছোঁ। দেন ইয়াৰ লগত আছে বন্ধাকবি, এইটো হ'ল পিঁয়াজ, এইটো হ'ল গাজৰ, আৰু এইটো হ'ল अबे जल्दी बोल, कल सुबह पनवेल निकलना। জ্বলা। এইটো কাৰণ স্পাইচি কাৰণে আমি এইটো এড কৰিছোঁ। এইটো এড কৰিব পাৰে, নকৰিব পাৰে, যদি আপোনালোক লাগে এড কৰক। আৰু ইফালে এইটো হ'ল মাৰি থৈছোঁ আটা নহয়, এইটো ময়দা হয়, ময়দাটো মাৰি থৈছোঁ। আৰু ইয়াৰ লগত আপুনি কেপচিকাম ইউজ কৰিব পাৰে, বিনো ইউজ কৰিব পাৰে। চ' বলক এতিয়া বস্তুটো বনাওঁ। আৰু ইয়াতে আৰু এটা কথা, ইয়াতে দুটা ম'ম' হ'ব। দেন মাহঁতে চিকেন নাখায়, দেন সিহঁতে মানে কি চব্জি আৰু নন ভেজ আৰু ভেজ দুটাই হ'ব এতিয়া। তো দুটাই বনাম আৰু দুটাই খাম। বলক ষ্টাৰ্ট কৰোঁ। বন্ধাকবি কৰি আছে ফ্ৰাই, তাৰপিছত এড কৰিব, এইখিনি বস্তু এড কৰি অলপমান হালকা মানে কি ভাজি ল'ব লাগে, আৰু মানে ফ্ৰাই কৰি ল'ব লাগে, বেছি ৰেড নকৰে। আৰু এইটো অলপ বনাই লওক, তাত চাই ল'ম লাষ্ট এণ্ডিঙত কেনেকুৱা কি কৰে। লগত এড কৰি দিলে গাজৰ, পিঁয়াজ আৰু জলকীয়া, টেষ্টি হ'ব। চ' গাইজ চাওক, বনালোঁ, আধা আধি বনোৱাই হ'ল। তাৰ মানে কেনেকৈ ভাজ কৰিব লাগে আপোনাক শিকাই দিম, চব শিকাই দিম কেনেকৈ ভাজ কৰিব লাগে। এইটো লৈ ফাৰ্ষ্টত জাষ্ট
বেণ্ড কৰিব এটা জাষ্ট এইটো দিলে তাৰপিছত দুটা তিনিটা চাৰিটা পাঁচটা এনেকৈ ভাজ কৰি যাই থাকিব যেতিয়ালৈ মানে কি বন্ধ নহয় বস্তুটো মুখখন বন্ধ হ'ব লাগিব তেতিয়াহে মানে কি ধুনীয়া লাগিব তো প্ৰেছ কৰি দিব এনেকৈ প্ৰেছ কৰি দিব যাইছে বেছি এতিয়া ভিডিঅ' ইয়াতে প্ৰেছ কৰি দিব দেন চাওক মোৰ চেপটো আহিব যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক সাবস্ক্ৰাইব এতিয়াই কৰক কাৰণ ম'ম' খাই একদম টেষ্টি লাগিব তো অলপ বস্তুখিনি বনাই লওঁ তাৰপিছত ভাজি নহয় উহাব বইল কৰিব বইল হৈ আছে এইটো আমাৰ নতুন মানে কি হেৰি এইটো বনাইছোঁ আমি এইটো বনোৱা নহয় এইটো কিনি আনিছোঁ ইয়াতে আৰু বইল হৈ আছে আৰু খাম আৰু এইটো হ'ল নন ভেজ যিটো মানে কি ইয়াতে চব্জি দিয়া আছে চৰি ভেজ Wow! Very dangerous! ফাইনেলি ম'ম' হৈ গ'ল ৰেডি গাইজ ম'ম' হৈ গৈছে ৰেডি চবে মিলি কিনে বনালোঁ ম'ম'টো একদম পূৰা দোকানত যেনেকৈ বনায় ছেইম এতিয়া টেষ্ট কৰিম কেনেকৈ লাগে ক'ব টেষ্ট কৰি আমি কৈ আছোঁ কেনেকৈ লাগে তো গাইজ খাই দাই হৈ গ'ল খতম চবেই খাই দাই বহি আছে চববিলাকে বহি আছে খাই দাই খোৱা খতম তো ৰেচিপিটোতো গম পালেই কেনেকৈ বনাই ভিডিঅ'টো দেখাই দিলোঁ আপোনালোক আমি কেনেকৈ বনাওঁ চ' ভিডিঅ'টো যদি চাই ভাল লাগিছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব একেবাৰে নাপাহৰিব আৰু নেক্সট ভিডিঅ'ত আকৌ লগ পাম তো আজিলৈ ইমানেই বাই বাই চি ইউ দ্য নেক্সট ব্লগ